মিস্ত্ৰী চাহ আলিৰ লগতে তেওঁৰ এজন লেবাৰী চাহ আলম, চাহ আলমৰ লগতে তেওঁৰ এজন যোগালীয়ে ছেফটি টেংকিটো খুলিবলৈ তললৈ নামি যায়। নামি যোৱাৰ লগে লগে তেওঁলোকে চেঞ্চলেছ হৈ তাত পৰি যায়। সেইটো চাই ঘৰৰ মালিক চাইও তলত নামিবলৈ বিচাৰে। তেওঁ মানে অৰ্ধ চেঞ্চলেছ অৱস্থাত তেওঁক ওপৰত উঠোৱা হয়। তেওঁ তললৈ মানে চায় যে মানুহজনে চেঞ্চলেছ অৱস্থাত পৰি আছে।